হাই এভৰিওৱান, মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৱে ভালে আছে। আৰু আজি আমি আহিলোঁ এপাক ফুৰিবলৈ। এতিয়া গৈ আছোঁ আমি গান্ধী মণ্ডপলৈ। গান্ধী মণ্ডপলৈ অকণমান দূৰ উঠিব লাগে, 2 কিলোমিটাৰমান হ'ব চাগে, অকণ ওপৰলৈ উঠিব লাগে। আমি আহি পাই গ'লোঁ গান্ধী মণ্ডপ। এতিয়া ভিতৰত গৈ টিকট কাটিব লাগিব। ভিতৰখন বহুত ধুনীয়াকৈ থৈছে, সজাই পৰাই চাফ চিকুণকৈ। আৰু ইয়াতে ৰখি থাকিলে গোটেই গুৱাহাটীখন দেখা পায়, বহুত ধুনীয়া দেখি। আৰু ইয়াত বহুত ধুনীয়া বতাহ দি আছিলে, সেইকাৰণে আমি ইয়াতে অলপ সময় ৰখি থাকিলোঁ। এইফালেদি তলত নামি গৈ থাকিব পাৰি, বহুত ধুনীয়া ধুনীয়া গছ গছনিও আছে এইফালে। আৰু এতিয়া আমি সোমাইছোঁ মহাত্মা গান্ধীৰ মিউজিয়ামটোত। চেণ্ডেল খুলি সোমাব লাগে ইয়াত। বহুত পুৰণি বস্তুও থৈ দিয়া আছে, আৰু এইফালে জীৱনীও লিখি থোৱা আছে মহাত্মা গান্ধীৰ, সকলোৱে পঢ়িব পাৰে। আজি ভিডিঅ'টো তেন্তে ইমানতে শেষ কৰোঁ। আশা কৰোঁ চাই ভাল পালে। অন্য এটা ভিডিঅ'ৰ সৈতে লগ পাম। আজিলৈ আহোঁ, বাই বাই।